নমস্কাৰ তোমালোকক স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত কোনো ধৰণৰ শৈক্ষিক কথা আলোচনা নকৰোঁ ক্লাছ ইলেভেন মেথেমেটিক্সৰ এটা লাইভ টিউশ্যন বেচ ষ্টাৰ্ট কৰিবলৈ লোৱা হৈছে সেই বেচটো সন্দৰ্ভত আজি এই ভিডিঅ'টোত কথা পাতিম যিসকল আগ্ৰহী ছাত্ৰ ছাত্ৰী তেওঁলোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা আৰু প্ৰথমৰ পৰা শেষলৈ চোৱাৰ পিছত তোমালোকে এই বেচটো সন্দৰ্ভত যিখিনি কথা জানিব লাগে বা কেনেদৰে এই বেচটো তোমালোক জইন হ'ব পাৰিবা গোটেইখিনি কথা তোমালোকে জানিব পাৰিবা এতিয়া তেন্তে চাওঁহে আমি আজি কি কি কথাখিনি লাহে লাহে আলোচনা কৰিম আমি প্ৰথমে কৈ থওঁ এই যিটো লাইভ টিউচন বেডছ হ'ব ইয়াৰ ক্লাছবোৰ জুম বা গুগল মিটৰ দ্বাৰা লাইভ হ'ব আৰু মেক্সিমাম আমি ক্লাছবোৰ জুম গুগুল মিটৰ দ্বাৰা কৰিবলৈ চেষ্টা কৰিম ইন কেচ যদি কেতিয়াবা ছাৰ্ভাৰ প্ৰব্লেম হয় তেন্তে আমি জু জুমৰ সহায় ল'ম এতিয়া ক্লাছবোৰৰ যিবোৰ ৰেকৰ্ডেড ভিডিঅ' হ'ব সেইবোৰ তোমালোকক প্ৰভাইড কৰা হ'ব ইন কেছ যদি তোমালোকে ক্লাছটো এটেণ্ড কৰিব নোৱাৰা বা কেতিয়াবা নেটৱৰ্কৰ প্ৰব্লেম হ'ব পাৰে বা কেতিয়াবা তোমালোকৰ ব্যক্তিগত সমস্যা হ'ব পাৰে যাৰ বাবে তোমালোকে ক্লাছবোৰ এটেণ্ড কৰিব নোৱাৰিব পাৰা তেতিয়া তোমালোকে তাৰ ৰেকৰ্ডেড ভিডিঅ' পাবা তদুপৰি এই ৰেকৰ্ডেড ভিডিঅ'বোৰ সকলোকে দিয়াৰ ব্যৱস্থা কৰা হ'ব যাতে তোমালোকৰ পাছত এই ভিডিঅ'বোৰে ৰিভিজনত সহায় কৰে ক্লাছ ইলেভেন মেথেমেটিক্সত এটা প্ৰব্লেম হয় যিহেতু পাঠ্যক্ৰমটো বহুত ডাঙৰ বা বহুত ভাজ সেয়েহে যেতিয়া পাঠ্যক্ৰমটো আগবাঢ়ি গৈ থাকে আগৰ বস্তুবোৰ ছাত্ৰ ছাত্ৰীসকলে পাহৰিবলৈ আৰম্ভ কৰে বা আগৰ কিছুমান বস্তু লাহে লাহে মনৰ পৰা আঁতৰি যায় আৰু সেই বস্তুবোৰ যদি তোমালোকৰ ভিডিঅ'ৰ লগত থাকে আগৰ ক্লাছবোৰৰ ভিডিঅ'ৰ লগত থাকে তেন্তে তোমালোকৰ যদি পাহৰি যোৱা সময়ে সময়ে সেই ভিডিঅ'বোৰ সহায়ত ৰিভাইজ কৰি থাকিব পাৰিবা সেয়েহে সকলোকে আমি ক্লাছবোৰৰ ৰেকৰ্ডেড ভিডিঅ'বোৰ দিবলৈ চেষ্টা কৰিম আৰু আমি এই বেচটোৰ দ্বাৰা ক্লাছ ইলেভেনৰ হ'ল চিলেবাছ কভাৰ কৰিবলৈ চেষ্টা কৰিম ইতিমধ্যে তোমালোকে গম পোৱা আমাৰ চেনেলত ক্লাছ ইলেভেন মেথেমেটিক্সৰ ভিডিঅ'বোৰ দি থকা হৈছে কিন্তু আমি সেইবোৰ কণ্টিনিউ কৰি থাকিম কিন্তু তাত আমি গোটেই হ'ল চিলেবাছ কভাৰ কৰাৰ দায়িত্বটো ল'ব নোৱাৰোঁ কাৰণ সেইটো তোমালোকেও জানা অভিয়াছ কথা ক্লাছ ইলেভেনৰ মেথেমেটিক্সৰ হ'ল চিলেবাছটো কভাৰ কৰিম বুলি মই যদি মিছাতে কৈ দিওঁ বা পাছত কৰিব নোৱাৰোঁ সেইটোতো এনেকৈ লাভ নাই যিহেতু ক্লাছ ইলেভেন মেথেমেটিক্সৰ ছিলেবাছখন বহুত দীঘল সেয়েহে আমি ইউটিউবত সেইটো কমপ্লিট কৰিব নোৱাৰিম কিন্তু লাইভ যিটো বেষ্ট হ'ব সেইটো যিহেতু ক্লাছবোৰ ৰেগুলাৰ হ'ব সেয়েহে ইয়াত আমি ইলেভেনৰ মেথেমেটিক্সৰ যিখন ছিলেবাছ সেয়া সময়মতে লাগিলে অহা বা তোমালোকৰ পৰীক্ষা যেতিয়া হ'ব তাৰ পৰীক্ষা সঠিক পৰীক্ষা সঠিক আগত যিমানটো সময়ত শেষ হ'ব লাগে সিমানটো সময়ত আমি শেষ কৰি দিম সেইটোলৈ তোমালোকে কোনো টেনচন ল'ব নালাগে আৰু নেক্সট আমি এই ক্লাছবোৰৰ লগত যিবোৰ ক্লাছ হ'বা তাত ক্লাছৰ লগতে কিছুমান কুৱেশ্যন প্ৰেক্টিচ কৰিম ফ'ৰ কম্পিটিটিভ এক্সাম লাইক চি ডাব্লি জে ডাব্লি তোমালোকেতো যিসকলে ছাইন্সত পঢ়িবা তেওঁলোকেতো মেক্সিমামে এইবোৰ এণ্টেঞ্চত বহিবা টুৱেল্ভৰ পিছত সেই এণ্টেন্সবোৰত যিবোৰ যেনেধৰণৰ অবজেক্টিভ কুৱেশ্যনবোৰ সোধে সেই কুৱেশ্যনবোৰ আমি ক্লাছবোৰত আলোচনা কৰি গৈ থাকিম যাতে তোমালোকৰ এই এক্সামবোৰৰ ফাললৈ ফাললৈও কিছু পৰিমাণে যাতে সহায় হয় তোমালোকে হয়তো যিসকলে এই চেনেলত দি থকা ভিডিঅ'বোৰ চাইছা তেওঁলোকে গম পাইছে মই এই ভিডিঅ'বোৰত মানে টু দ্য পইণ্ট এন চি আৰ টিখন ফল' কৰিবলৈ চেষ্টা কৰিছোঁ আৰু সেইটো কৰোঁতে এটা এটা ভিডিঅ' বা এটা এটা এক্সাৰচাইজ কৰোঁতে এঘণ্টা ডেৰ ঘণ্টা বা ডেৰ ঘণ্টা ওপৰত ভিডিঅ' এটা হৈ যায় সেয়েহে মই ইউটিউবত যিবোৰ ভিডিঅ' বনাওঁ তাত এনেকুৱা এক্সট্ৰা কুৱেশ্যন প্ৰেক্টিচ কৰাটো সম্ভৱ নহয় বা কৰালেও বহুত ভিডিঅ'বোৰ দীঘল হৈ যায় কিন্তু যিটো বেটছ হ'ব যিটো লাইভ ক্লাছবোৰ হ'ব তাত আমি বহুত এক্সট্ৰা কুৱেশ্যনো প্ৰেক্টিচ কৰিম ক্লাছবোৰ বেছিকেলি থিয়ৰীখিনি তেনেকুৱা টাইপৰ হ'ব যিসকলে ভিডিঅ'বোৰ চাইছা গম পাবা কিন্তু আমি কুৱেশ্যন প্ৰেক্টিচ বহুত কৰিম নেক্সট আমি তোমালোকে যদি কিবা বুজি নোপোৱা ওৱান টু ওৱান সুধিব পাৰিবা ওৱান টু ওৱান ইণ্টাৰ ইণ্টাৰেকশ্যন হ'ব তোমালোকেতো গম পোৱাই জুম বা গুগল মিটত তোমালোকে সুধিব পাৰা হেণ্ড ৰেচ কৰিব পাৰা কিবা বুজি নাপালে বা ছেটটো কৰিব পাৰিবাই তাৰপিছত আমি ক্লাছৰ শেষত হোমৱৰ্ক দিবলৈ চেষ্টা কৰিম বা এটা এটা লেচন শেষ হোৱাৰ পিছত বা দুটামান লেচন বা পাৰ্ট শেষ হোৱাৰ পিছত আমি এছাইনমেণ্টটো দিবলৈ চেষ্টা কৰিম এছাইনমেণ্ট মানে বেচিকেলি কুৱেশ্যনৰ এটা ছেট আৰু সেইখিনি তোমালোকে ছ'লভ কৰিবা তাৰ চলিউচন যিবোৰ নোৱাৰা সেইবোৰ দিবলৈ চেষ্টা কৰিম তাৰপিছত দুটা তিনিটা ক্লাছ যোৱাৰ পিছত যদি বা দুটা তিনিটা পাৰ্ট শেষ হোৱাৰ পিছত যদি তোমালোকৰ কিবা ডাউট থাকে সেইটো ষ্টুডেণ্টৰ ওপৰত ডিপেণ্ড কৰিব যদি কেতিয়াবা তোমালোকৰ ডাউট থাকে তেন্তে আমি এক্সট্ৰা ডাউট ক্লাছ ল'বলৈ চেষ্টা কৰিম মই চেষ্টা কৰিম যাতে তোমালোকৰ লগতে সকলোবোৰ ডাউট ক্লিয়াৰ কৰি যাব পাৰোঁ কিন্তু এনেকুৱা হ'লেও তোমালোকে যেতিয়া কেতিয়াবা কি হয় ৰিভাইজ কৰা সময়ত কিছুমান ডাউট প্ৰডিউচ হয় তেনেকুৱা ধৰণৰ ডাউটবোৰ আমি পাছলৈ এটা ক্লাছ ৰাখিম য'ত তোমালোকে সুধিব পাৰিবা তাৰপিছত যিটো ক্লাছ হ'ব সেই ক্লাছটোতো পি ডি এফ নোটো পাবা কিন্তু মই এইটো পি ডি এফ নোট দিম বুলি কৈছোঁ হয় কিন্তু তোমালোকে যিসকলে জইন হ'বা তেওঁলোকে লগতে নোট কৰি যাবলৈ চেষ্টা কৰিবা পি ডি এফ নোটটো এনেই মই জাষ্ট দিব লাগে বাবেহে দিম কিন্তু তোমালোকে ক্লাছটো কৰাৰ লগত যদি নোটছ বনাই যাব পাৰা সেইটো নিচিনা বেষ্ট নহয় কাৰণ তোমালোকৰ তেতিয়া লিখাটো মানে এটা ইণ্টাৰেকশ্যন এটা হৈ থাকে তাৰপিছত নেক্সট আমাৰ এই বেচটো কিহত হ'ব মই এই গোটেই কথাখিনি যদি ক'বলৈ যাওঁ মই এটা এটা কথা শব্দতে মই শেষ কৰি দিছোঁ গোটেই মই এক্সপ্লেইনেশ্যনটো কৰিম অসমীয়াত বুজাম অসমীয়াত কিন্তু মই কিতাপখন ফ'ল' কৰিম ইংলিছৰ কিতাপখন ই এতিয়া ইউটিউবত যেনেদৰে মই ভিডিঅ' দি আছোঁ তেনেদৰে বুজাম অসমীয়াত কিন্তু কিতাপখন ফ'ল' কৰিম ইংলিছৰ কিন্তু তোমালোক কিছুমান যদি আছামিছ মিডিয়ামৰ ষ্টুডেণ্টো হোৱা মানে যিসকলে ছায়েন্সটো আছামিছত লৈছা মই আছামিছ মিডিয়াম ষ্টুডেণ্ট মানে এইখিনি কোৱা নাই যিসকল তেনেলৈকে আছামিছত আছিলে সেইখিনিয়েতো অভিয়াছলি মেক্সিমামেতো ইংলিছতে ল'ব কিন্তু এনেকুৱা ছাত্ৰ ছাত্ৰীসকল যিসকলে এতিয়াও মানে মিডিয়ামটো আছামিছত ল'বা বা লৈছা তেওঁলোকেও ইচ্ছা কৰিলে এই বেচটো জইন কৰিব পাৰিবা কাৰণ একচুৱেলি আমি যদি ক'বলৈ যাওঁ মেথেমেটিক্স হেজ ন' লেংগুৱেজ তোমালোকৰ মেথছত লেংগুৱেজে বেৰিয়া নহয় তোমালোকে যদি অসমীয়া কিতাপখন লগত লৈ লোৱা আৰু মই যিহেতু এক্সপ্লেনেশ্যনটো অসমীয়াত কৰিমেই তোমালোকে অসমীয়া ল'লেও ল'লেও কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ মোৰ লগত সমানে যাব পাৰিবা কিন্তু মই যদি বেষ্টটো কিহত হ'ব বুলি কওঁ তেন্তে বেষ্টটো মই মেইন ফ'কাছ কৰিম ইংলিছৰ কিতাপখন আৰু বুজোৱা এক্সপ্লেনেশ্যনটো হ'ব অসমীয়া এতিয়া নেক্সট এতিয়া ক্লাছবোৰৰ ডুৰেশ্যনটো কিমান হ'ব আমি কিমান দেৰি ক্লাছ কৰিম মিনিমাম মই যদি ক'বলৈ যাওঁ এঘণ্টা পোন্ধৰ মিনিটৰ পৰা মিনিমাম দেৰ ঘণ্টা এইটো মিনিমাম টাইম ইয়াত ইয়াতকৈ বেছি হ'ব পাৰে কেতিয়াবা এইটো মিনিমাম তোমালোকে ক্লাছ কৰিলে গম পাবা কিমান দেৰি হয় আৰু নেক্সট ক্লাছৰ টাইমটো কেতিয়া হ'ব এইটো এতিয়া এই টাইমটো এতিয়া মই নিৰ্দিষ্টকৈ থিয়ান কৰি থোৱা নাই এইটো এতিয়া প্ৰথমতে আমি ফাইভ পি এমত ল'বলৈ চেষ্টা কৰিম যিহেতু তাৰপিছত যিসকল ছাত্ৰ ছাত্ৰী এনৰোল হ'ব সেই ছাত্ৰ ছাত্ৰীসকলৰ লগত আলোচনা কৰি এই টাইমটো চেঞ্জো হ'ব পাৰে কিন্তু আমাৰ মেইন চেষ্টা কৰিম পাঁচটা বজাত ল'বলৈ আবেলি তাৰপিছত নেক্সট কেতিয়াৰ পৰা এই বেচটো ষ্টাৰ্ট হ'ব এতিয়া মই ভাবিছিলোঁ বেচটো এতিয়া জুলাই মাহতে ষ্টাৰ্ট কৰিম কিন্তু কথা হ'ল যিহেতু মেট্ৰিকৰ ৰিজাল্ট ডিক্লে হোৱা নাই সেয়েহে অলপ দিন ৰৈ দিছোঁ আমি দুই আগষ্টৰ পৰা বেচটো ষ্টাৰ্ট হ'ব কাৰণ বহুসংখ্যক এনে এনে ছাত্ৰ ছাত্ৰী থাকে যিসকলে আগৰ পৰা থিয়ং কৰি থয় মই ছায়েন্সত পঢ়িম বুলি কিন্তু আৰু একাংশ ছাত্ৰ ছাত্ৰীসকল থাকে যিসকলে ৰিজাল্টৰ বোলে বাট চাই থাকে ৰিজাল্টৰ ওপৰত বেছ কৰি ছায়েন্সত লয় সেইসকল সেইকাৰণে যিসকল ছাত্ৰ ছাত্ৰী তেনেকুৱা আছে তেওঁলোকৰ যাতে সুবিধা হয় সেইকাৰণে আমি বেচটোৰ ষ্টাৰ্টিং ডেটটো ছেকেণ্ড আগষ্ট লৈছোঁ মানে ছেকেণ্ড আগষ্ট সোমবাৰ পৰিছোঁ সোমবাৰবাৰ আমাৰ বেচটো আৰম্ভ হ'ব এতিয়া নেক্সট আমাৰ ক্লাছ কিমান দিন হ'ব এতিয়া কেনেদৰে ক্লাছবোৰ হ'ব এতিয়া আমাৰ মাহেকত পোন্ধৰ দিন ক্লাছ হ'ব আৰু অলটাৰনেট ডেইজ অল্টাৰনেট ডেইজ বুলি ক'লে বুজি পোৱা নিশ্চয় আজি যদি ক্লাছ হয় কাইলৈ নহয় তাৰপৰা নেক্সট দিন হ'ব তেনেকৈ পোন্ধৰ দিন হ'ব আৰু ষ্টাৰ্টিং হ'ব দুই আগষ্টৰ পৰা এতিয়া নেক্সট নেক্সট কথাটো হ'ল ফিজ ফিজ কিমান হ'ব এতিয়া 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 মেক্সিমামৰ বহুতে এইটো কাৰণে বাট চাই চাই চাগে ফিজ হ'ব পাৰ মন্থ ফ'ৰ হাণ্ড্ৰেড ৰুপিজ পাৰ মন্থ আমাৰ ফিফটিন ডেজ ক্লাছ হ'ব আৰু তাৰ ফিজ হ'ব ফ'ৰ হাণ্ড্ৰেড ৰুপিজ আৰু ইয়াৰ কাৰণে তোমালোকে কোনো ধৰণৰ এডভান্স পে'মেণ্ট কৰিব নালাগে এই বেচটোত এনৰোল হ'বলৈ এতিয়া কোনো ধৰণৰ এডভান্স পে'মেণ্ট কৰিব নালাগে তোমালোকে যিসকল আগ্ৰহী তেওঁলোকে মই ফৰ্ম দিম এতিয়া সেইমতে ফিলাপ কৰিবা হোৱাটছআপৰ দ্বাৰা তোমালোকে এনৰোল হ'ব পাৰিবা এডভান্স পে'মেণ্ট কৰিব নালাগে কিন্তু তোমালোকে যেতিয়া এটা মাহৰ পাছত নেক্সট মাহটো যেতিয়া ষ্টাৰ্ট হ'ব এই ষ্টাৰ্ট হোৱা আগতে তোমালোকে যিটো চলিত মাহৰ পে'মেণ্ট কৰিব লাগিব তেতিয়াহে তোমালোকে নেক্সট বেচটোলৈ বা ছৰি নেক্সট নেক্সট মাহটোলৈ এনৰোল হ'ব পাৰিবা নেক্সট ডিছকাউণ্ট এতিয়া ডিছকাউণ্টৰ কথা হ'ল ইয়াত যে থ্ৰী ফিফটি লিখা আছে এতিয়া কিছুসংখ্যক ছাত্ৰ ছাত্ৰী এই বেচটো বা মাহেকত থ্ৰী ফিফটিকো পাবা কোন সংখ্যক ছাত্ৰ ছাত্ৰীসকলে পাবা মই কৈ দিছোঁ যদিহে তোমালোকে পাঁচজনীয়া ছাত্ৰ মানে ফ্ৰেণ্ডৰ লগত এটা গ্ৰুপ হৈ লোৱা মানে ধৰি লোৱা এটা গ্ৰুপ হৈ লৈছা পাঁচজন ছাত্ৰ ছাত্ৰী আৰু গ্ৰুপ হৈ পেলাই একেলগে যদি বেচটোত জইন কৰিছা তেতিয়া তোমালোকৰ ফিজটো ফ'ৰ হাণ্ড্ৰেডৰ পৰিৱৰ্তে থ্ৰী হাণ্ড থ্ৰী হাণ্ড্ৰেড ফিফটি হ'ব এইটো কেতিয়া হ'ব যদিহে তোমালোকে পাঁচজনে একেলগে যদি বেচটোত জইন কৰা পাঁচজন চিনাকি যদি লগ লাগি পেলাই একেলগে জইন কৰিছা কিন্তু তোমালোকে বেষ্টটো জইন হোৱা পাছত ক'লে নহ'ব আমি এইকেইজন লগৰ আছিলোঁ বুলি সেইটো আগতীয়াকৈ ক'ব লাগিব আৰু তাৰ কাৰণে ব্যৱস্থা কৰিম কেনেকৈ ব্যৱস্থা কৰিম এতিয়া আমি তোমালোকৰ ডেছক্ৰিপশ্যনত এখন ফৰ্ম দিছোঁ ফৰ্মখনত যেতিয়া তোমালোকে ফিল আপ কৰিবা তাত এটা বস্তু পাবা গ্ৰুপ গ্ৰুপ নেম বুলি এটা বস্তু পাবা আৰু সেই গ্ৰুপ নেমটোত তোমালোকে যিসকলে এই এই ধৰণটোৰ দ্বাৰা এডমিশ্যন ল'ম বুলি ভাবিছা তেওঁলোকে তাত কিবা এটা নিজৰ পাঁচজন ল'ৰা ছোৱালীৰ যিটো গ্ৰুপ হ'ব তাৰ কিবা এটা নেম দি দিবা যিকোনো ইচ্ছা কৰি তোমালোকে যিসকল যি দিব বিচাৰে সংখ্যা দিলেও দি দিবা কিবা এটা নেম দি দিবা আৰু সেই নেমটো যাৰ যি পাঁচজন ছাত্ৰ ছাত্ৰী একেই হ'ব আৰু সেই গ্ৰুপটো মানে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ মন্থলি ফিজটো তেতিয়া থ্ৰী হাণ্ড্ৰেড ফিফটি হ'ব এইটো সেই কেছটোতে হ'ব কিন্তু এনেই এনেই জেনেৰেলি যদি তুমি এজন দুজনকৈ জইন হোৱা তেতিয়া ফ'ৰ হাণ্ড্ৰেডেই হ'ব পাৰ মন্থ এতিয়া নেক্সট আহিলে ইয়াৰ আমাৰ ডেমো ডেমো কেনেকুৱা হ'ব এতিয়া তাৰ কাৰণেতো তোমালোকে মোক যিসকলে জানা বা যিসকলে মোক তেনেপৰা ফ'ল' কৰি আছে তেওঁলোকে তেওঁলোকক ক'বই নালাগে মই মানে কেনেকুৱা পঢ়াইছোঁ বা কি কৰিছোঁ মই ক তেওঁলোকক আকৌ বেলেগকৈ ক'ব নালাগে কিন্তু তোমালোকে যদি ইচ্ছা কৰা ইউটিউবৰ ভিডিঅ'বোৰ ৰেফাৰ কৰিব পাৰা প্ৰথম কথা ইউটিউবৰ ভিডিঅ'ত মই ক্লাছ ইলেভেনৰ চেপ্তাৰ ওৱানটো প্ৰায় শেষেই হ'ব তোমালোকে সেইখিনি ৰেফাৰ কৰিব পাৰা তাৰ উপৰিও আমি এই বেচটো আৰম্ভ হোৱাৰ আগতে এটা ডেম' ক্লাছ ল'ম সেইটো পঁচিছ জুলাই পাছত হ'ব মে' বি আৰু মই তাৰ লিংক তোমালোকক পাব্লিক কৰি দিম তাত চবেই জইন হ'ব পাৰিবা আৰু তাৰ দ্বাৰা তোমালোকে গম পাই যাবা বেষ্টটো কেনেকুৱা ধৰণৰ হ'ব বা তাৰ উপৰি যিসকল চিয়'ৰ আছে তেওঁলোকে জইন হ'ম বুলি ভাবিছে তেওঁলোকে ইউটিউবৰ ভিডিঅ'খিনি চালেও গম পাবা মই কোনটো লেভেলত পঢ়া বা কেনেকুৱা পঢ়াইছোঁ বা বুজি পাইছা নে নাপাওঁ এনেইতো বুজি নাপালে এনেই বেষ্টটো তেনেধৰ লৈ লাভ নাই তোমালোকে ইউটিউবৰ ভিডিঅ'বোৰ চাই গম পাব পাৰিবা বুজি পাম নে নাপাম কিন্তু মই ইউটিউবৰ ভিডিঅ'খিনি নিচিনা একজেক্ট একেও নহয় এইটো যিহেতু লাইভ বুলি ক'লে ইণ্টাৰেক্টিভ মই ইউটিউবত সেইটো ফুল ৰেকৰ্ডেড পঢ়াওঁ আৰু তাত মই এন চি আৰ টিখন ফল' কৰিবলৈ চেষ্টা কৰিছোঁ কাৰণ এন চি আৰ টিখন ফ'ল' কৰি যাওঁতেতো এটা ভিডিঅ' ডেৰ ঘণ্টামানৰ হৈ যায় তাত আমি এক্সট্ৰা কুৱেশ্যন ইমান কৰা নাই কিন্তু এতিয়া যিটো বেষ্ট হ'ব তাত আমি এক্সট্ৰা কুৱেশ্যন বহুত কৰিবলৈ চেষ্টা কৰিম আৰু তাৰ লগতে আৰু এটা কথা কৈ থওঁ আমি এটা ফ্ৰী ডেম' ক্লাছ ল'ম য'ত তোমালোক সকলোৱে এটেণ্ড কৰিব পাৰিবা যিসকলৰ মানে অলপ হ'লেও এতিয়া মনত ডাউট আছে কেনেকুৱা হ'ব কেনেকুৱা নহয় তেওঁলোকে এই ফ্ৰী ক্লাছটো এটেণ্ড কৰি ল'ব পাৰিবা আৰু এই ফ্ৰী ফ্ৰী ক্লাছটো পঁচিছ জুলাই পাঁচৰ কোনোবা দিনাখন ল'ম আৰু তাৰ ডিটেইলছ তোমালোকে পাই যাবা এই ভিডিঅ'টো তলৰ ডেছক্ৰিপশ্যনতো তাৰ লিংক পাই যাবা বা মই আপডেট কৰি দিম কেতিয়া ল'ম তাৰ লিংক সেই লিংকটোৰ দ্বাৰা তোমালোকে সকলোৱে জইন হ'ব পাৰিবা এতিয়া নেক্সট আহিলে ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিবা এতিয়া ৰেজিষ্ট্ৰেনৰ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে তোমালোকে তলৰ ডেছক্ৰিপশ্যনত গ'লে এখন ফৰ্ম পাবা গুগল ফৰ্ম সেই গুগুল ফৰ্মখনত তোমালোকে নাম ঠিকনা গোটেইখিনি যেনেকৈ আছে ফিলাপ কৰি ছাবমিট কৰি দিলেই হ'ল সেইটো হ'ল প্ৰথম প্ৰচেছ মেথড ওৱান তেনেকৈ তোমালোকে ফিল আপ কৰিব পাৰা এখন ডেছক্ৰিপশ্যনতো পাবা বা তলৰ কমেণ্ট ছেকশ্যনটো পাবা এখন ফৰ্ম আৰু সেইখনত তোমালোকে নাম ঠিকনা যি যি আছে কণ্টেক্ট নাম্বাৰ বেছি নাই বৰ বিশেষ তেনেকৈ ফিল আপ কৰি পেলাই ছাবমিট কৰি দিলেই হ'ল আৰু যিসকলে পাঁচজন ছাত্ৰ ছাত্ৰী একেলগে জইন হ'ম হৈ পেলাই কৰিম বুলি ভাবিছা তাত গুগল ফৰ্মখনৰ এটা অপশ্যন পাবা গ্ৰুপ নেম বুলি তাত কিন্তু গ্ৰুপ নেমটো লিখিব লাগিব কিন্তু বাকী ছাত্ৰ ছাত্ৰীসকলে গ্ৰুপ নেমটো একো লিখিব নালাগে সেইটো এনেই এৰি দিলেই হ'ল ঠিক আছে তাৰপিছত যদিহে গুগল ফৰ্মত এটা তোমালোকে এডমি এনৰোল নহওঁ বুলি ভাবিছা তেন্তে তোমালোকে ডাইৰেক্ট হোৱাটছআপো কৰিব পাৰা এই নম্বৰটোত ডাবোল এইট ডাবল ওৱান জিৰ' ছিক্স নাইন এইট ওৱান থ্ৰী এই নম্বৰটোত ডাইৰেক্ট হোৱাটচআপ কৰিলেও হ'ব তোমালোকে গুগল ফৰ্মখন ফিল আপ কৰিলেও হ'ব গুগল ফৰ্মখন ক'ত পাবা ডেছক্ৰিপশ্যনত পাবা বা কমেণ্ট কমেণ্ট ছেকশ্যনতো পাবা বা তোমালোকে এই নম্বৰটোত হোৱাটছআপ কৰিলেও হ'ব নম্বৰটো কিমান ডাবুল এইট ডাবল ওৱান জিৰ' ছিক্স নাইন এইট ওৱান থ্ৰী আৰু নাম্বাৰটোত হোৱাটছআপ কৰোঁতে তোমালোকে লিখি দিব ফ'ৰ লাইভ বেষ্ট বুলি লিখি দিবা কাৰণ মোৰ এই নম্বৰটোত বহুত মেছেজ আহে মই সেইকাৰণে গম নাপাওঁ ফ'ৰ লাইভ বেষ্ট বুলি লিখিবা আৰু লাইভ বেষ্ট বুলি লিখিত তলত তোমাৰ নামটো লিখি দিবা আৰু কোন ডিষ্ট্ৰিকৰ সেইটো লিখি দিবা আৰু ফোন নম্বৰটো লিখিবা কণ্টেক্ট নম্বৰটো ঠিক আছে তাৰপিছতে আহিলে কি আমি কেনেদৰে লিংকবোৰ শ্বেয়াৰ কৰিম আমি লিংকবোৰ শ্বেয়াৰ কৰিবলৈ ক্লাছৰ লিংকবোৰ শ্বেয়াৰ কৰিবলৈ এটা বড ব্ৰডকাষ্টিং গ্ৰুপ বনাম হোৱাট্আপত ব্ৰডকাষ্টিং গ্ৰুপ মানে কি তোমালোকে বহুতে নাজানা চাগে ব্ৰডকাষ্টিং গ্ৰুপ মানে হোৱাটচএপত এনেকুৱা এটা গ্ৰুপ বনাব পাৰি য'ত তুমি এড হ'লে তোমাৰ নাম্বাৰটো বেলেগে নাপায় আমি জেনেৰেলি হোৱাটছআপ গ্ৰুপত কি হয় নাম্বাৰটো আমাৰ যিটো গ্ৰুপ থাকে চবেই পায় কিন্তু ব্ৰডকাষ্টিং গ্ৰুপটোত এড এড কৰি দিয়াৰ লগে লগে তোমাৰ নাম্বাৰবোৰ অকল মইহে পাম বা মইহে তোমাক তোমালৈ মেছেজ কৰিব পাৰিম বেলেগে নোৱাৰে কাৰণ সেইটো বহুতো প্ৰব্লেম থাকে কাৰণ হোৱাটছআপত যদি পাব্লিকে নাম্বাৰটো দি দিয়া হয় তোমালোকৰ বহুতে ডিষ্টাৰ্ব কৰি থাকে মই সেইটো কথা গম পাওঁ সেয়েহে তোমালোকৰ এই ব্ৰডকাষ্টিং গ্ৰুপৰ দ্বাৰা মই লিংক বুজাই আগবলৈ চেষ্টা কৰিম ইয়াত তোমালোকৰ নম্বৰটো মোৰ বাহিৰে বেলেগে কোনো নেপায় ঠিক আছে তাৰ উপৰিও তোমালোকৰ ডিছকাশ্যনৰ বাবে এটা হোৱাটছআপ গ্ৰুপ গ্ৰুপ আমি পিছলৈ বনাম আৰু এই গ্ৰুপটো তোমালোকে নিজৰ ভা মাজতে ডিছ ডিছকাছ কৰিব পাৰিবা বা মোৰ ধৰ মোৰ ওচৰত যিবোৰ পি ডি এফ থাকে বা যিবোৰ কিতাপ থাকে মোৰ ওচৰত প্ৰায়বোৰ কিতাপৰ পি ডি এফ আছে সেইবোৰ দিবলৈ চেষ্টা কৰিম এতিয়া হোৱাটছআপ গ্ৰুপ গ্ৰুপটোত এই গ্ৰুপটোত ডিছকাশ্যন গ্ৰুপটো যিসকল আগ্ৰহী তেওঁলোকে এটেণ্ড মানে এড হ'লেই হ'ল ইয়াত কোনো ধৰাবন্ধা নিয়ম নাই যে চবেই এড হ'ব লাগিব কাৰণ কিছুমানৰ কিছুমান প্ৰাইভেচি থাকে চবেই এনেকুৱা পাব্লিক হোৱাটছআপ গ্ৰুপত এড হ'বলৈ নিবিচাৰে তেওঁলোকৰ কাৰণে লিংক চাই গ'লে আমি ব্ৰডকাষ্টিং গ্ৰুপৰ সহায় ল'ম ইয়াত তোমাৰ নাম্বাৰটো কেৱল মইহে পাম আৰু বেলেগ কোনেও নাপায় আৰু তাৰ উপৰি যিসকল আগ্ৰহী তেওঁলোকক লৈ এটা ডিচকাশ্যন গ্ৰুপ বনাম এই ডিছকাশ্যন গ্ৰুপটোত তোমালোকে নিজৰ মাজতে কুৱেশ্যন ডিছকাছ কৰিব পাৰিবা আৰু বিভিন্ন বিভিন্ন ধৰণৰ মানে কথা মানে পঢ়া শুনা কথা আলোচনা কৰিব পাৰিবা তাৰপিছত কিবা ডাউট থাকিলে সুধিব পাৰিবা কিন্তু ইয়াতে এটা কথা ফুল এণ্ড ক্লিয়াৰ কৰি থওঁ তোমাৰ নহ'লে পাছত তোমালোকে বহুতে মোক ডিষ্টাৰ্ব কৰিবা বা সুধি থাকিবা মানে হোৱাটছআপ গ্ৰুপটো খুলি দিয়া হ'ব কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে তোমালোকে কিবাখিনি কুৱেশ্যন বা কিবাখিনি এছাইনমেণ্ট ফটো মাৰি দিছা ছাৰ এইখিনি কৰি দিয়ক বা কিবাখিনি পেপাৰ এখন কৰি দিছা ফটো মাৰি দিছা ছাৰ এইখিনি কৰি দিয়ক বা এইখিনি কুৱেশ্যন কৰি দিয়ক সেইটো ক্লিয়াৰকৈ মই কওঁ সেইটো কৰিবলৈ আমাৰ পচিবল নহয় সেইটো নট পচিবল সেইটো আমি কেতিয়াও কৰিব নোৱাৰোঁ কাৰণ তোমালোকে জানাই আমাৰো সময় নাই বা আমিও বহুত হেৰি হৈ থাকোঁ বিজি হৈ থাকোঁ সেই সেই সেইটো পচিবল নহয় তোমালোকে যদি তেনেকৈ ফটো মাৰি দিয়া কিবাখিনি কুৱেশ্যনেখিনি ফটো মাৰি দিয়া চাইখিনি কৈ দিয়ক তেনেকৈ আমি সেইটো কৈ দিব নোৱাৰোঁ যদিহে তোমালোকৰ কিছুমান স্পেচিফিক কুৱেশ্যন এটা কিবা এটা ডাউট আছে বা কিবা এটা কুৱেশ্যন এটা বুজি পোৱা নাই তেতিয়া সেই কুৱেশ্যনটো চাই দিয়া বা চাই দিয়াটো বেলেগ কথা কিন্তু কুৱেশ্যন হিচাপে আমি কৈ দিব নোৱাৰিম তোমালোকৰ কাৰণ মই এইটো কথা গম পাওঁ মোৰ এতিয়া টেনতো বহুত ছাত্ৰ ছাত্ৰীয়ে এনেকৈ কুৱেশ্যন হিচাপে কুৱেশ্যন পেপাৰ হিচাপে ফটো মাৰি দিয়ে চাইখিনি কৈ দিয়ক বুলি সেইটো আমাৰ পচিবল নহ'ব তোমালোকে হয়তো বুজি পাইছা সেইটো কেলৈ পচিবল নহয় কাৰণ সেইটো ইণ্ডিভিজুৱেলি এজন এজনক তেনেকৈ পেপাৰ ছ'লভ কৰি দিয়াটো সম্ভৱ নহয় আৰু যেনেকুৱা যিমান ডাঙৰ কোচিং নহওক বা যেনেকুৱা যিয়ে নহওক সেই ক'তো এই প্ৰচেছটো ছিষ্টেমটো নাই আৰু সেইটো সম্ভৱো নহয় কিন্তু মই তোমালোকক ইলেভেনৰ কাৰণে যেনে যিবোৰ কিতাপৰ প্ৰয়োজন সেই কিতাপবোৰৰ পি ডি এফ যদি লাগে সেই পি ডি এফবোৰ প্ৰভাইড কৰা বা কিবা যদি ডাউট আছে সেইটো ক্লিয়াৰ কৰা মই পূৰা সহায় সহায় কৰিম আৰু ক্লাছ ইলেভেনৰ পি ডি এফ পি ডি এফ প্ৰায়বোৰ কিতাপৰ পি ডি এফ আছে সেইখিনিও মই তোমালোকক লাগিলে যোগান ধৰিম কিন্তু পৰাপক্ষত তোমালোকে হাৰ্ড কপি ল'বলৈ চেষ্টা কৰিবা কিন্তু পি ডি এফত এক্সোৱেলি ক'বলৈ গ'লে পঢ়াটো ইমান নহয় সেইকাৰণে মই ছাজেষ্ট কৰিম হাৰ্ড কপি ল'বলৈ চেষ্টা কৰিবা যিসকলে পাৰা বা সামৰ্থ্য আছে আবাৰ নোৱাৰিলে বা কৰোণাৰ চিটুৱেশ্যনত যদি যাব মেলিব পৰা নাই তেন্তে পি ডি এফৰ পৰা কাম চলিব সেয়েহে মই যি মোৰ ওচৰত যিখিনি পি ডি এফ আছে মই সেইখিনি দিবলৈ চেষ্টা কৰিম তেন্তে এই ভিডিঅ'টো আজি ইমানটোতে শেষ কৰিম মই তোমালোকক তেন্তে কি ক'লোঁ ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব পাৰিবা ডেছক্ৰিপশ্যনত এখন ফৰ্ম আছে সেই ফৰ্মখন ফিল আপ কৰি দিলেও হ'ব নতুবা এই নম্বৰটোত হোৱাটছআপ কৰিলেও হ'ব আৰু বেচটো ষ্টাৰ্ট হ'ব ছেকেণ্ড আগষ্টৰ পৰা তাৰ আগত আমাৰ ডেম' ক্লাছ এটা হ'ব মই কথাখিনি ওপৰে পৰা কৈ দিছোঁ এবাৰ তেন্তে আজি ভিডিঅ'টো যিসকলে চালা তেওঁলোকক ধন্যবাদ তদুপৰি যিসকল ষ্টুডেণ্টে ভিডিঅ'টো ভাল পালা বা লগৰ কাৰোবাক যদি শ্বেয়াৰ কৰিব শ্বেয়াৰ কৰিম বুলি ভাবিছে লগলৈ শ্বেয়াৰ কৰি দিব পাৰা যাতে তেওঁলোকেও এই বেচটোত এনৰোল হ'ব পাৰে তেন্তে আজি ভিডিঅ'টো ইমানটোলৈ চোৱাৰ বাবে ধন্যবাদ